Israel aro Hamasor juddhar majote jehetu Irane ek akraman arambho koruse Irane arambho koruse America henar uporot akraman aru ei akramanor pisote eta pratyuttor dise America Syria thoka Iranor je homu ghati ase sei ghati homu utkhator babe itimadhye America eta akraman arambho koruse air strike arambho koruse aru ei air strike ot etialeke 9 goraki koi lokor mrityu huar khobor ahi poruse আমেরিকার রক্ষা সচিব লয়েন আস্টিনে এই কথা জানিবলে দিছে যে অতি হুনকালে যদি ইরানে আমেরিকার উপরত করা বা আমেরিকার সেনা সকলৰ উপৰত কৰা আক্ৰমণ বন্ধ নকৰে তেতিয়া হলে কিন্তু ইৰানৰ বাবে এয়া অনাগত সময়ত যথেষ্ট সমস্যাৰ সৃষ্টি কৰিব কাৰণ এই আক্ৰমণ আমেরিকাই বন্ধ নকৰিব এক হুনকাৰ দিছে আমেরিকাৰ তৰফৰ পৰা আৰু জানিব পৰা অনুসৰি এক সূত্ৰত প্ৰকাশ পাইছে যে সিৰিয়াত থকা ইৰানৰ যি ঘাটি উৎখাত কৰিছে বা যিটো ঘাটি তেতিমাতে এয়াৰ ষ্ট্ৰাইক হৈছে সেই ঘাটিটোত অত্যাধুনিক অস্ত্ৰ-হস্ত্ৰ ৰখা হৈছিল গতিকে সেই অত্যাধুনিক অস্ত্ৰ-হস্ত্ৰ থকা সেই ঘাটিটোত আমেৰিকাই আক্ৰমণ কৰিছে এয়াৰ ষ্ট্ৰাইক কৰিছে যত 10 জন লোকৰ মৃত্যুৰ খবৰ আহি পৰিছে আৰু এই সূত্ৰত আন এক তথ্য প্ৰকাশ পাইছে যে ইতিয়ালৈকে আমেৰিকাই সিৰিয়াত থকা এনে ঘাটিসমূহত দ্বিতীয়বাৰৰ বাবে আক্ৰমণ কৰিছে কিন্তু উল্লেখনীয় কথাটো হৈছে যে ইৰানে ইতিয়ালৈকে সিৰিয়াতে হক বা অন্য ঠাইতে হক অক্টোবৰৰ প্ৰথম সপ্তাহৰ পৰা যদি চোৱা যায় তেতিয়া হলে ইৰাক আৰু সিৰিয়াত থকা যিসকল আমেৰিকাৰ সেনা তেওঁলোকৰ ওপৰত এতিয়ালৈকে 40 বাৰ আক্ৰমণ কৰাৰ তথ্য প্ৰকাশ পাইছে আৰু লয়েড আস্তিনে এটা কথা উল্লেখ কৰিছে যে এই আক্ৰমণে শেষ আক্ৰমণ বুলি ভাবিব নালাগে ইৰানে এই আক্ৰমণ শেষ আক্ৰমণ বুলি ভাবিব নালাগে এয়া আচলতে প্ৰত্যুত্তৰ আছিল 40 বাৰ আমেৰিকাৰ সেনাৰ ওপৰত কৰা আক্ৰমণৰ এয়া এটা উত্তৰহে আছিল গতিকে এয়া শেষ নহয় যদি তেওঁলোকে বন্ধ নকৰে আকৌ আক্ৰমণ কৰিব 8 নৱেম্বৰত আমেৰিকাই ইৰানৰ সিৰিয়াত থকা ইৰানৰ এই ঘাটিত আক্ৰমণ কৰোতে দুখনকৈ F-15 বিমান তাত ব্যৱহাৰ কৰা হৈছিল আৰু F-15 হৈছে ফাইটাৰ বিমান গতিকে সেয়া ব্যৱহাৰ কৰা হৈছিল আমেৰিকা তৰফৰ পৰা ইতিমধ্যে এই কথা উল্লেখ কৰা হৈছে যে যেটো ইজৰাইল আৰু হামাছৰ যুদ্ধ চলি আছে আৰু এই সময়ছোৱাত যদি ইৰানে এই যি আক্ৰমণ বা আমেৰিকা সেনাৰ ওপৰত কৰা এই আক্ৰমণ যদি এতিয়াই বন্ধ নকৰে এতিয়াই যদি স্টপড নকৰে ইয়াৰ আৰু উচিত প্ৰত্যুত্তৰ দিবৰ বাবে কিন্তু সাজু হৈ আছে অৰ্থাৎ ইয়াৰ পৰৱৰ্তী সময়ত আৰু অধিক ইয়াত প্ৰত্যুত্তৰ দিয়া হ'ব এটা কথা হৈছে এফালে যদি তেনেকুৱা ধৰণৰ যুদ্ধ চলি আছে আমি ইজৰাইল হামাছৰ যুদ্ধৰ কথা ইতিমধ্যে কৈছোৱে যে 7 অক্টোবৰত যি যুদ্ধ আৰম্ভ হৈছিল সেই যুদ্ধ আৰম্ভণি কেনেকৈ হৈছিল সেই কথা ইতিমধ্যে উল্লেখ কৰা হৈছে তাৰ ওপৰত এইখিনিতে আন এটা কথাও উল্লেখ কৰিব পাৰি যে প্ৰসংগক্ৰমে উল্লেখ কৰিব পাৰি য'ত আমি এতিয়া আমেৰিকাই ইৰানৰ ওপৰত কৰা আক্ৰমণৰ বা ইৰানৰ ঘাটি সিৰিয়াত থকা ইৰানৰ ঘাটিৰ ওপৰত আক্ৰমণৰ কথা যিখিনি শেহতীয়া তথ্য আহি পৰিছে সেই তথ্যৰ সমান্তৰালভাৱে যদি আমি ইয়াত এতিয়া যুদ্ধৰ প্ৰসংগ আনো বা ইজৰাইল হামাছৰ যুদ্ধৰ প্ৰসংগ আনো যি অশান্ত পৰিস্থিতিৰ সৃষ্টি হৈছে সেই প্ৰসংগ যদি আমি প্ৰসংগক্ৰমে টানি আনো তেতিয়াহ'লে শেহতীয়া খবৰ অনুসৰি যে ইজৰাইলে এতিয়া আইটি বিভাগৰ দ্বাৰা ব্যৱস্থা গ্ৰহণ কৰিছে আইটি চেল নিয়োগ কৰিছে য'ত 5টা টুলৰ দ্বাৰা টুলছৰ দ্বাৰা ইমানখিনি খবৰ ইমানখিনি তথ্য পোৱা গৈছে ক'ত সেই 240 গৰাকী বন্ধকক ৰখা হৈছে যাক পণবন্দী কৰি ৰখা হৈছে ক'ত তেওঁলোকক ৰখা হৈছে তাৰ সুংসূত্ৰ উলিয়াবলৈ সক্ষম হৈছে এতিয়া ইজৰাইল সেই কথা শেহতীয়া তথ্য অনুসৰি জানিব পৰা গৈছে কিন্তু কথা হৈছে যে তেওঁলোকক উদ্ধাৰ কেনেকৈ কৰিব তেওঁলোকক ক'ত ৰখা হৈছে সেয়াহে তথ্য পোৱা গৈছে কাৰণ প্ৰথমতে কোৱা হৈছিলে যিহেতু হামাছে গাজাত থকা যিসমূহ চিকিৎসালয় আছে সেই চিকিৎসালয়সমূহক ব্যৱহাৰ কৰিছে তাত তেওঁলোকে ঘাটি পাতিছে বা হামাছে তাত ঘাটি পাতি তাত আনকি অত্যাধুনিক অস্ত্ৰ শস্ত্ৰ তাত ৰখা হৈছে সুৰংগ তৈয়াৰ কৰিছে অৰ্থাৎ টানেল তৈয়াৰ কৰিছে নিৰ্মাণ কৰিছে ভিতৰেদি টানেল আছে এতিয়া কথা হৈছে সেইসকল পণবন্দী সেইসকল বন্ধকক ক'ত ৰখা হৈছে 5টা টুলছৰ দ্বাৰা ইতিমধ্যে আই টি চেলে ইজৰাইলৰ আই টি চেলে সিমানখিনিলৈকে সফল হৈছে বা সিমানখিনি সম্ভৱ কৰিছে যে ক'ত আছে কিন্তু উদ্ধাৰ কেনেকৈ কৰিব সেয়াও কিন্তু নিশ্চিতভাৱে লক্ষণীয় হ'ব তাৰ ওপৰতো ইতিমধ্যে ইজৰাইলে কাম কৰি আছে